পকা মিঠৈ আমাৰ অসমীয়া পৰম্পৰাগত এবিধ খাদ্য হয় যিটো এৰিব নোৱাৰা হয় পকা মিঠৈ আমাৰ যিকোনো সবাহ বিয়া ভাওনা যিকোনো ক্ষেত্ৰতে পকা মিঠৈ আমাৰ একদম অতি গুৰুত্বপূৰ্ণ হয় পকা মিঠৈ চাহকাপ বুলি ক'লে লাল চাহকাপ বহুত ধুনীয়া লাগে লাল চাহ এবাৰ দি পকা মিঠৈ এটা খাই লৈ যিকোনো কাম আৰম্ভ পুৰা পোৱা মানে বেলা আৰম্ভ কৰোঁ আৰু এতিয়া বিহু যিটোৱেতো আমাৰ মাঘ বিহু হৈ আছে খুব জমনি হৈছে চাউলৰ খৰাহিত পৰি গ'ল আমাৰ ওচৰৰে বৰমা এগৰাকী আৰু ভণ্টি এজনী আহিছে পিঠা খুন্দিবলৈ আমি পকা মিঠৈয়ে বনাই আছোঁ হাঁহি হাঁহি পেট বিষাই যাব কি ক'ম আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ সৰু এটি ভিডিঅ'লৈ মোৰ ভাগত পকা মিঠৈ পকা মিঠৈ আপোনালোকে যদি আজি আকস্মিক আকস্মিক বক্তৃতা হ'লনে পকা মিঠৈৰ বিষয়ে আপোনালোকে কি ক'লে মই কওঁ পকা মিঠৈ বনাবলৈ মই আজি পকা মিঠৈত দিছোঁ লং ইলাচী গুড় অন্নপূৰ্ণা ঘি জালুক তাৰপৰা ঘৰুৱা চাউল বিশেষকৈ মই ঘৰৰ চাউল কিনি ল'ম পঞ্চাছ টকাকৈ আৰু কিনা চাউলৰ পকা মিঠৈটো আচলতে ইমান ভালো নহয় আৰু এটা কথা কৈছোঁ ঢেঁকী ঢেঁকীটো আমাৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল হজম শক্তি বহুৱা পৰা আদি কৰি স্বাস্থ্যটো একদম ধুনীয়া ফিগাৰটো একদম মানে শৰীৰটো ধুনীয়া ধুনীয়া কৰি ৰাখে আৰু বেড চেটবোৰ বহাই নিদিয়ে আৰু জুই এনেকুৱা জুই দেখিছে জুইতে আমি পকা মিঠৈ ৰান্ধিলোঁ মানে পুৰিলোঁ বনালোঁ আৰু মানে গুৰটো পকাই পাক তুলি ল'লোঁ আৰু অকণমান অকণমান ঘি মই তাতে দিছোঁ যদি অকণমান সানি লৈ লৈ আছোঁ এটা এটা মিঠৈ তেতিয়া চেণ্টটো বৰ ধুনীয়া ওলায় মানে গোন্ধটো বৰ ধুনীয়া হয় সুগন্ধি হয় আৰু সঁচাকৈ আপুনি মিঠৈকেইটা গোন্ধটো আপোনালোকে খালেহে গম পাব লাল চাহ আৰু ৰাতিপুৱাই সান্দহগুড়ি পাতি খাই ল'লোঁ এতিয়া এনেকুৱা অকণমান ঢেঁকীটো বাঢ়িলে দি দিম আৰু বৰা চাউল খুন্দিবলৈ আৰম্ভ কৰিছে কি ক'ম ৰাইজ বিহু বুলি ক'লে ইটো সিটো বহুতো আছে তিলপিঠা পোৰাই নাই আজি বজাৰ কৰিব যাম এতিয়া শিমলুগুৰিলৈ বজাৰ কৰিবলৈ যাম এয়া এওঁলোকে এতিয়া ঢেঁকী দিব আপোনালোকে বাৰু কি কি পুৰিছে ৰান্ধিছে জনাবচোন বিহু বুলি কিমান হাঁহিছোঁ নহয় আপোনালোকে হাঁহি হাঁহি বলিয়াই গৈছোঁ মোৰ মুখখন আপোনালোকে জানেই কিমান বেয়া কথা ওলায় এই মুখত মানে বেয়া কথা এটা ওলাই গ'ল বৰমাহ আগত সকলোকে স্বাগতম জনালোঁ মোৰ নতুন এটা ভিডিঅ' লৈ আৰু জ্যেষ্ঠজনক সেৱা জনাইছোঁ আগন্তক ভোগালী বিহুক শুভেচ্ছা জনাইছোঁ আপোনালোকে ভিডিঅ'টো চাব আশা থাকিল আৰু কেনেকুৱা পালে জনাবচোন পকা মিঠৈ এয়া চাই চালি আছে বনাব জানেনে আৰু এটা কথা সেয়াই আচলতে হয় নে নাই বাৰু এতিয়া কিলমিটাৰমান চাইকেল ডেৰ কিলোমিটাৰ হ'ব ডেৰ কিলোমিটাৰ চাইকেল মাৰি মই দিবলৈ আহিছোঁ পকা মিঠৈ পঞ্চাছটা আৰু তেওঁলোকক চাহ খাবলৈ দহটা দিছোঁ মানে পঞ্চাছটা মই ছটকাকৈ প্ৰাইজ লৈছোঁ আপোনালোকক কৈ দিছোঁ মূল্য ছটকা এটা পকা মিঠৈত কাৰোবাক যদি প্ৰয়োজন হয় নিশ্চয় জনাব আৰু এতিয়া এইটো ছিজন সময় হয় যিহেতু মানে তিলপিঠাও মই ছটকাকৈ দি আছোঁ আৰু পকা মিঠৈ ছটকাকৈ দি আছোঁ সান্দহগুড়ি এশ টকা কেজি ধন্যবাদ